গংগামোহন মিলিৰ কবিতা দিচাংমুখৰ এবাটি আপোন। ৰংঘৰ কাৰেংঘৰ চাবলৈ অহা সিপাৰৰ লচপচি গাভৰুৰ হাঁহিৰে বেলি যোৱাৰ বাটেদি উভতিল টেকেলি ফুটা ফেৰী। আবেলি আকাশত আঁকিলে অচিনা সৰ্পিল ৰেখা। চাপৰিত ঝাউবনৰ আঁৰে আঁৰে সিঁচৰতি বজাঘৰ। মহৰ ডিঙিত আৰি দিয়া ঘণ্টাৰ শব্দৰে য'ত ৰাতিৰ নিদ্ৰা ভাঙে। হৃদয়ৰ সাফৰ খুলি য'ত চিঞৰি গাব পাৰি ঐনিতম। নদীৰ দৰে উদাৰ ইয়াৰ মানুহ, অৰণ্যৰ দৰে কোনো আক্ষেপ নাই। দিচাংমুখৰ এবাটি আপং পান কৰি পাহৰিব পাৰি জীৱনৰ সৰ্বস্ব বিষাদ, অথবা উজ্জীৱিত কৰিব পাৰি সমস্ত শৰীৰ। কেৱল তেনেকৈ ভাবি নাইবা মোৰ বুকুৰ বান্ধৈ সুখ দুখ পোহাৰ মেলি সৃষ্টিৰ প্ৰেৰণা বুটলি সম্প্ৰীতিৰ সংশয় ৰুধিবলৈ আহিবা মোৰ দেশৰ মানুহ। নৈ পলক সাক্ষী কৰি আকৌ এবাৰ প্ৰতিজ্ঞা কৰোঁ, মানুহ মূলতঃ মানুহৰ বাবে।